Hey guys, কি খবর সকলোৱে আৰু ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আৰু যেহেতু কালি মানে পেহিহপা আহি ঘৰ পাই গলোহি আৰু মানে পাউতে পাউতে কালি দেৰিয়ে হল চাৰিটামান বাজি গল আৰু কালি যেহেতু পেহিহটো বেয়া লাগিছে পেহিহপা ইমান দিনৰ মই থাকি মেলি গুচি আহিলোঁ মোৰ অকণ বেয়া লাগিলে আহোঁতে মোৰ বেয়া লাগিছিল অকণমান মানে মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ দিনাখনে গৈছিলোঁ কলেজৰ পৰা এক পৰীক্ষা দিয়ে পেহিগলে পোনাই দিছিলোঁ আৰু মই এঘাৰ দিন হ'ল এঘাৰ দিনৰ মই ঘৰখন দেখিছোঁ আজি প্ৰথম দেখিবলৈ পাইছোঁ ঘৰখনৰ জেগাৰ নামত তো বহুত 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 ভাল লাগিছে তো মানে আজি ঘৰত কোনো নাই মানে চোলাটো পিন্ধি আহোঁগৈ ৰ'ব মানে বতাহ চোলা দি আছে ঠাণ্ডা লাগিছে তো গেঞ্জিটো পিন্ধি আছোঁ চাব পাৰে চোলা এটা পিন্ধি আহোঁগৈ ৰ'ব স্পৰ্টিংটো পিন্ধি আহিলোঁ মানে এইটো অকণ ডাঠ স্পৰ্টিংটো অকণ ডাঠ হয় মানে মানে এইটো গৰম হৈ থাকে তো এইটোকে পিন্ধি ল'লোঁ আৰু ঘৰত আজি কোনো নাই ভণ্টি স্কুল গ'ল মা তিতাবৰ কাৰণে কিবা কাম এটাত গৈছে আৰু দেউতা মানে খেতিত যিহেতু এতিয়া খেতি দিন খেতিত লাগিবৰ কাৰণে পঠাই গৈছে তো ময়ো যাম দেউতাৰ লগত লাগিবৰ কাৰণে খেতিত কাৰণ লাগি দিলেহেতো ঘৰখন চলিব খেতিত আৰু মানে এতিয়া যিহেতু বৰষুণৰ বতৰ আপোনালোকে চাব পাৰে গোটেই বৰষুণ দি আছে আমাৰ পিনে মানে একদম ডাঙৰ ডাঙৰ গোটেই বৰষুণ বতাহ চব দি আছে আৰু মানে বোকা পেহীঘৰটো বোকা আছিলে আৰু ইয়াতো বোকা পাই গ'লোঁ মই গোটেই বোকা মানে মানে বহুত দিনৰ মূৰত লক্ষ্য কৰি আছিলোঁ মানে মই হাতে এদিন মানে ভিডিঅ' বনাই আছিলোঁ হাতে হাতে মানে এইদৰে ধৰি মানে ভিডিঅ' বনাই আছিলোঁ তো মই এডালটো হেৰি এডালটো কেমেৰাত ষ্টেণ্ড আনিছিলোঁ তো এনে এইডাল মানে মানে এইডালে মানে ভিডিঅ' বনাবলৈ পোৱা নাই মানে অনাৰ পৰা মানে এনেকৈ এনেকৈ আছে মানে কোনো ধৰণৰ এডাল ভিডিঅ' বনাব পৰা নাই কিন্তু এইডালতো ভিডিঅ' বনাব লাগিব তালে ইউজে কৰা নাই মই অনাৰ পৰা চাই লওক না আৰু এইটো চুইচটো ইয়াৰ চুইচটো আছিলে যোনটো ব্লুটুথ কানেক্ট হয় তো এইটো চুইচটো তো মানে অনাৰ পৰা এইডাল মানে এইডালত ভিডিঅ' বনোৱা নাই তো আজি এইডালত বনাম তো আপোনালোকে চাই আহিব যোনডাল কেমেৰা ষ্টেণ্ড মানে যোনডাল কেমেৰা ধৰা মানে ষ্টেণ্ডডালত লগাই ল'লোঁ বহুত দিন কাৰণ ইউজ কৰা নাছিলোঁ অনাৰ পৰা মানে ঘৰতে পৰি আছিলে এনেই মানে ইউজে কৰা নাছিলোঁ তো ফাইনেলি আজি মানে মনত পৰি গ'ল কাৰণে ইউজ কৰিছোঁ এডাল তো আজি এডালে ভিডিঅ' বনাই আছোঁ আপোনালোকক আৰু এটা বনাই বস্তু দেখাম মই কাৰণ মোৰ নিজৰ দেখাই আছোঁ ৰ'ব মানে যিহেতু মই আৰু এডাল আনিছিলোঁ এইডালৰ লগতে আৰু এডাল চেল্ফি ষ্টিক আনিছিলোঁ তো এই চেল্ফি ষ্টিকডালতে মই ভিডিঅ' বনাওঁ মানে এইডালতে বনাওঁ মানে এইডাল মানে দীঘল হৈ যায়তো এইটো ষ্টাইলত ৰ'ব দেখাই আছোঁ গাইছ আপোনালোকক মানে এইডাল দীঘল হৈ যায় খুলি নেদেখাওঁ আপোনালোকক এতিয়া এইডাল দীঘল হৈ যায় বা আপুনি এনেকৈ অকণমানি কৰি থ'ব পাৰে তো এইডালতে পাইভাগ মানে মই ভিডিঅ' বনাইছোঁ আপোনালোকে দেখিবলৈ পাইছে আৰু এইটো চুইচটো ইয়াৰো আছিলে তো পাইছে মানে যিহেতু বহুত আন্ধাৰ হৈ আছে ঘৰটো মানে গোটেই লাইট চাইট যিহেতু বৰষুণ চৰষুণ দি আছে বতৰটো ডাৱৰীয়া গৈ আছে সেইটো কাৰণে বহুত আন্ধাৰ হৈ আছে লাইটটো দি ল'ব লাগিব তো গাইছ এতিয়া লাইটটো দি দিলোঁ আৰু ৰুমত চক নাগাই মানে ৰুমত মানে মায়ে বিচনা চিনাব পাৰি থৈ নগ'লে মানে শোৱা শোৱা ভাগে থাকিলে আৰু উঠাও আজি দেৰি গাইছ মানে আৰু গাইছ মানে নিজৰ বিচনাখনৰ নিচিনা হ'ব নোৱাৰে আপুনি যিমানে আলহী গ'লে যাওক যিমানে গ'লে যাওক কিন্তু নিজৰ বিচনাখনত আপোনাৰ বেছি ভাল টোপনি ধৰে মানে মোৰ প্ৰায়ভাগ আৰু প্ৰায়ভাগ মানুহ কয় গাইজ বহুত দিনৰ মোৰ নিজৰ বিচনাখনত এপাক শুই লওঁ তো গাইজ বহুত দিনৰ মোৰ মানে নিজৰ বিচনাখন দিছোঁ আনৰ যিমানে আনৰ বিচনাত মুহূৰ্তত টোপনিটো মানে বহুত কম ধৰে কিন্তু নিজৰ বিচনাত পৰি দিয়াৰ লগে লগে বহুত টোপনি ধৰে তো গাইজ নিজৰ বিচনাত মানে নিজৰ বিচনাত মানে আমেজটোৱে বেলেগ নিজৰ ঘৰখনৰ আমেজটোৱে বেলেগ গাইজ মানে মানে আপোনালোকে যিমানে য'তে ফুৰিবলৈ নাযাওক আপুনি পেহী গ'লে যাওক আপোনাৰ আপা গ'লে যাওক আপোনাৰ মমা গ'লে যাওক বা আপুনি আপোনাৰ নিজৰ মৃত্যু বংশটো ঘৰলৈকে যাওক আপোনাৰ নিজৰ ঘৰখনৰ নিচিনা কেতিয়া হ'ব নোৱাৰে নিজৰ জেগা নিজৰ ঘৰ নিজৰ বিচনাখনৰ নিচিনা কেতিয়াও হ'বই নোৱাৰে মানে সদায় এইকেইটা আপোন সদায় নিজৰ কাৰণে সকলোৱে আপোন নিজৰ কাৰণে এইকেইটা বস্তু তো সেইটো কাৰণে মানে আৰু ভাল লাগে বতৰটো চক নাই একদম মানে মুকলি নোপোৱা দিলে গোটেই বৰষুণ বতাহ আকৌ বতাহ আহিছে আকৌ বৰষুণ আহিছে মানে তেনেকুৱাই বতৰটো গৈছে কালিতো গোটেই দিনটো মই যোৰহাটৰ পৰা গাইছ এনেকৈ আহিলোঁ বতাহ বৰষুণত আৰু গাইছ মানে এনেকুৱা বতৰত মানে মানুহৰ কাম নহয় যোনসকল হাজিৰা কৰি খায় তেওঁলোকৰ বহুত কষ্ট হয় এনেকুৱা বতৰত কাৰণ বৰষুণৰ বতৰত বহুত কষ্ট হয় তেওঁলোকৰ আৰু মানে যোনসকলৰ কথাটো নকওঁ মইতো কৈছোঁ হাজিৰা কৰা লোকসকলৰ কথা কৈছোঁ তেওঁলোকৰ এনেকুৱা বৰষুণ বহুত দিগদাৰ আৰু মানে মানুহৰ মনবোৰ ভাল নহয় এনেকুৱা বতৰত মানুহৰ মনবোৰ তেওঁ মোৰে মনটো বহুত ডাউন হৈ আছে কাৰণ এনেকুৱা বতৰত বহুত কিবা ৰকম গৈছে বতৰটো আৰু মানে বতৰটো ভাল কৰিলেও হয় আৰু যিহেতু খেতিৰ দিনৰ কাৰণেও মানে বতৰটো লাগে বৰষুণ লাগে খেতি পথাৰৰ কাৰণে আৰু এইবাৰতো খেতি দেৰি হৈছে কাৰণ পানী নাছিলে পথাৰত তো এইকেইদিন মানে বৰষুণ দিয়াৰ কাৰণে পানী অলপ হৈছে তো সেইটো কাৰণে দেউতাও গৈছে পথাৰলৈ তো ময়ো যাম পথাৰলৈ আৰু আপোনালোকে পথাৰৰ ভিডিঅ' পাই থাকিব কেঁকুৰা ধৰা মাছ ধৰা আদি এনেকুৱা ভিডিঅ'বোৰ দি থাকিম তো আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ একদম নাপাহৰিব মানে মই যাবলগীয়া হৈ আছিলে দোকানলৈ মানে বস্তু আনিবলগীয়া কাৰণে যাবলগীয়া হৈছিলে কিন্তু বতৰটো চাই মানে একদম যাবই পৰা নাই আপোনালোকে চাব পাৰে এনেকুৱা কৰিছে বতৰটো মানে যেতিয়াই মানে ওলাই যাওঁ ন দোকানৰ পিনে ঘৰৰ পৰা মানে ওলাওঁ এখোজ দিওঁহে বৰষুণ যাক আহি যায় মানে আকৌ বৰষুণ এখোজ দিওঁ মানে আকৌ বৰষুণ যা আহি যায় মানে বতাহ বৰষুণ মানে গোটেই চক নাই গোটেই বতাহ বৰষুণ মানে আৰু মানে গোটেই বোকা কৰিছে আৰু গোটেই বোকা হৈছে
মানে দোকান পাহি পাই গলি এবুলি মানে তামাম বখন দি আছে তো ভাল পাম না হিগছু আর ওখানে সবনে গুটি বুকা কইছে গুটি তখন বুকা আর উপ টপ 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 কে বখন কইছে তো না গুটি টিকি মিলি আইছো তো জলদি যাব লাগিব ও তো সব ডাঙ গাই গছিলে বা বাসি গলু মই মেগি মানে মেগি দুপিকে লৈ আনিছিলো তো এই দুপিকে মেগি তো গাইজ 10 টকা মেগি লইলো এটা এটো বনাই আমি আপোনালোকক খাওয়াই রাখাম কি ধুনিয়া বনাম মই মানে সব জোগাড় কৰিলো আৰু মানে যেতো লাইট টু গুছি গল আৰু এটো কাৰণে সাজা লাইট টু ইয়াত থৈ দিছো আৰু মানে গেছত বনাবলৈ না গেছ তৈয়াৰ হৈ থাকিলে তো এটো কাৰণে জুইত বনাবলগীয়া হৈ গৈছে তো এইপিনে গোটেই আলু চালু হালধি চালধি নিমখ চিমখ সব তৈয়াৰ আৰু এইপিনে জুই ধৰি আছো তেল দি দিলো সব তেল আৰু জুই এতিয়া মেগিটো পটককৈ বনাই লওঁ যেহেতু মেগিটো মই বনাই আছো তো মেগিটো কেনেকুৱা আছে টেষ্ট এটা কৰি চাওঁ তো চাব পাৰে আপোনালোকে মেগিটো কেনেকুৱা হৈছে তো টেষ্ট এটা কৰি চাইছো মজা টেষ্টি আছে বঢ়িয়া মেগিটো পুৰা কমপ্লিট হৈ গৈছে একদম পুৰা গ্ৰেভি টাইপত বনাইছো মানে পানী কম দিছো পুৰা গ্ৰেভি টাইপত বনাইছো তো এইটো খাই লওঁ চাই লগা যে ৰেচিপিটো তো গাইস মানে মেগিটো পুরা জ্বলা হৈ গ'ল গাইস মেগিটো বঢ়িয়া আছে খাবলৈ খতম তো গাইজ মেগিটো খাই একদম বঢ়িয়া লাগিল পুৰা টেষ্টি মেগি হৈছিলে আৰু পুৰা ধুনীয়া মেগি হৈছিলে আৰু ভিতৰত মানে খাই আছে আইতাই আৰু গাইজ ভিডিঅ'টো ইমানে আছিলে মানে আজি এনেকৈ বনাই দিলোঁ আৰু ভিডিঅ'টো আপোনালোকৰ কাৰণে কাৰণ বৰষুণৰ বতৰ যিহেতু আৰু এইটো কাৰণে ঘৰতে বৰিং হৈ গৈছোঁ মানে বহি বহি
ঘৰত আপোনালোকৰ কিছু মানে গেম খেলা যায় ঘৰত বহি কিছু মানে কিছু মানে বেলেগ কিবা কাম কৰি যায় ঘৰৰ ভিতৰতে ময়ো এইদৰে বহি আছোঁ আৰু ঘৰতে গাইছ কি কৰিব বৰ্তমানত তো আকৌ নতুনকৈ ভিডিঅ'ত লগ পাম সকলোকে আৰু ধামাকা ধামাকা দুটা তিনিটা ভিডিঅ' আপোনালোকক দিম মই যোনকেইটা ভিডিঅ' চাই আপোনালোকে ভাল পাব তো আজিলৈ ইমান আছিলে আকৌ নতুন এটা ভিডিঅ'ত লগ পাম সকলোকে বাই বাই টাটা।